গুৱাহাটীত সক্ৰিয় ৰূপত ফ্লাইং স্কোয়াডৰ দল মহানগৰীৰ অলিয়ে গলিয়ে চলিছে অভিযান গণেশগুৰিত জব্দ জাপে জাপে নগদ ধন নিৰ্বাচনৰ বতৰত ভীষণ সক্ৰিয় হৈছে ফ্লাইং স্কোয়াডৰ দল নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈ থকাৰ সময়তে ভিন্ন প্ৰান্তত চলিছে আৰক্ষীৰ তালাচী ব্যৱস্থা এইখন ৰাজধানী গুৱাহাটী মহানগৰীটো সম্পূৰ্ণ সক্ৰিয় ৰূপত চলা দেখা গৈছে তালাচী অভিযান সুৰা টকা মাৰণাস্ত্ৰৰ সন্ধানত অভিযান স্কোৱাডৰ গুৱাহাটীৰ প্ৰৱেশ প্ৰস্থান পথত নিশ্চিত্ৰ তালাচী আৰক্ষীৰ সন্দেহজনক সকলো বাহনত তীক্ষ্ণ নজৰ অভিযানকাৰী দলৰ চলিত এইকেইটা দিনত ভিন্ন প্ৰান্তত আৰক্ষী অভিযান চলাই জব্দ কৰিছে কুটিৰ ঘৰত নগদ ধন সোমবাৰে গুৱাহাটীৰ গণেশগুৰিত এখন বাহনৰ পৰা উদ্ধাৰ হ'ল লাখে লাখে টকা এখন ব্যক্তিগত বাহনৰ পৰা জব্দ প্ৰায় 3 লাখ টকা ৰিতেশ আগৰৱালা নামৰ লোকজনৰ পৰা উদ্ধাৰ হৈছে টকাখিনি ক'ৰ পৰা কি উদ্দেশ্যে ব্যৱসায়ীগৰাকীয়ে ইমান টকা সৰবৰাহ কৰিছিল তাক লৈ উঠিছে প্ৰশ্ন ফ্লাইং স্কোৱাডৰ দলে চলাইছে ঘটনাৰ অনুসন্ধান ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গুৱাহাটীত সক্ৰিয় ৰূপত ফ্লাইং স্কোৱাডৰ দল মহানগৰীৰ অলিয়ে গলিয়ে চলিছে অভিযান গণেশগুৰিত জব্দ জাপে জাপে নগদ ধন নিৰ্বাচনৰ বতৰত ভীষণ সক্ৰিয় হৈছে ফ্লাইং স্কোৱাডৰ দল নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈ থকাৰ সময়তে ভিন্ন প্ৰান্তত চলিছে আৰক্ষীৰ তালাচী ব্যৱস্থা এইখন ৰাজধানী গুৱাহাটী মহানগৰীটো সম্পূৰ্ণ সক্ৰিয় ৰূপত চলা দেখা গৈছে তালাচী অভিযান সুৰা টকা মাৰণাস্ত্ৰৰ সন্ধানত অভিযান স্কোৱাডৰ গুৱাহাটীৰ প্ৰৱেশ প্ৰস্থান পথত নিশ্চিত্ৰ তালাচী আৰক্ষীৰ সন্দেহজনক সকলো বাহনত তীক্ষ্ণ নজৰ অভিযানকাৰী দলৰ চলিত এইকেইটা দিনত ভিন্ন প্ৰান্তত আৰক্ষী অভিযান চলাই জব্দ কৰিছে কুটিৰ ঘৰত নগদ ধন সোমবাৰে গুৱাহাটীৰ গণেশগুৰিত এখন বাহনৰ পৰা উদ্ধাৰ হ'ল লাখে লাখে টকা এখন ব্যক্তিগত বাহনৰ পৰা জব্দ প্ৰায় 3 লাখ টকা ৰিতেশ আগৰৱালা নামৰ লোকজনৰ পৰা উদ্ধাৰ হৈছে টকাখিনি ক'ৰ পৰা কি উদ্দেশ্যে ব্যৱসায়ীগৰাকীয়ে ইমান টকা সৰবৰাহ কৰিছিল তাক লৈ উঠিছে প্ৰশ্ন ফ্লাইং স্কোৱাডৰ দলে চলাইছে ঘটনাৰ অনুসন্ধান ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গুৱাহাটীত সক্ৰিয় ৰূপত ফ্লাইং স্কোৱাডৰ দল মহানগৰীৰ অলিয়ে গলিয়ে চলিছে অভিযান গণেশগুৰিত জব্দ জাপে জাপে নগদ ধন নিৰ্বাচনৰ বতৰত ভীষণ সক্ৰিয় হৈছে ফ্লাইং স্কোৱাডৰ দল নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈ থকাৰ সময়তে ভিন্ন প্ৰান্তত চলিছে আৰক্ষীৰ তালাচী ব্যৱস্থা এইখন ৰাজধানী গুৱাহাটী মহানগৰীটো সম্পূৰ্ণ সক্ৰিয় ৰূপত চলা দেখা গৈছে তালাচী অভিযান সুৰা টকা মাৰণাস্ত্ৰৰ সন্ধানত অভিযান স্কোৱাডৰ গুৱাহাটীৰ প্ৰৱেশ প্ৰস্থান পথত নিশ্চিত্ৰ তালাচী আৰক্ষীৰ সন্দেহজনক সকলো বাহনত তীক্ষ্ণ নজৰ অভিযানকাৰী দলৰ চলিত এইকেইটা দিনত ভিন্ন প্ৰান্তত আৰক্ষী অভিযান চলাই জব্দ কৰিছে কুটিৰ ঘৰত নগদ ধন সোমবাৰে গুৱাহাটীৰ গণেশগুৰিত এখন বাহনৰ পৰা উদ্ধাৰ হ'ল লাখে লাখে টকা এখন ব্যক্তিগত বাহনৰ পৰা জব্দ প্ৰায় 3 লাখ টকা ৰিতেশ আগৰৱালা নামৰ লোকজনৰ পৰা উদ্ধাৰ হৈছে টকাখিনি ক'ৰ পৰা কি উদ্দেশ্যে ব্যৱসায়ীগৰাকীয়ে ইমান টকা সৰবৰাহ কৰিছিল তাক লৈ উঠিছে প্ৰশ্ন ফ্লাইং স্কোৱাডৰ দলে চলাইছে ঘটনাৰ অনুসন্ধান ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট